Hey guys, মোৰ চেনেলটোলৈ সকলোকে স্বাগতম। আজি তলত চাগে ভিডিও টাইটেলটো পঢ়ি গম পাইছে যে আজি মই আপোনালোকৰ মাজত বহুত দিনৰ পিছত মেকআপৰ ভিডিও এটা লৈ আহিছোঁ। মোৰ কিছুমান গাৰ্ল ফ্ৰেণ্ডছে মোক ৰিকুৱেষ্ট কৰি আছিলে যে মেকআপৰ ভিডিও পোষ্ট কৰিব লাগে, কিন্তু এলাহত কৰাই হোৱা নাছিলে। আৰু মোৰ অকণমান হেল্থটো ইমান এটা ঠিক নহয়, এতিয়া অকণমান ভাল হৈছে, গতিকে আকৌ আপোনালোকৰ মাজত মেকআপৰ ভিডিও কিছুমান লৈ আহিব ট্ৰাই কৰি আছোঁ। মই এজ এ পাৰ্চন আপোনালোকক কৈ দিওঁ যে মই কোনো মেকআপ আৰ্টিষ্ট নহয় বা মই কোনো মেকআপৰ প্ৰফেশ্যনেল ট্ৰেইনিং লোৱা নাই। আপোনালোকে যেনেকৈ ইউটিউবত চাই শিকে, মই তেনেকৈ ঠিক শিকা। আৰু তাকে আজি মই এইটো মেকআপ লুক আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। এইটো দিছ ইজ ওৱান অফ মাই ভেৰি ৰেগুলাৰ পাৰ্টি মেকআপ লুক হয়। মই যেতিয়া পাৰ্টিত যাওঁ মিনিমেল আই শ্বেডো আৰু স্কিনখন খুব বেছি গ্ল'য়ি হৈ থকা এনেকুৱা ধৰণৰ মেকআপ কৰি বিৰাটে ভাল পাওঁ। কি হয়, ভিৰৰ মাজত যেতিয়া চব মানুহে এগাল মেকআপ কৰি ওলায়, আপুনি যেতিয়া ছামথিং ভেৰি ছাটিল মেকআপ কৰে আৰু মেকআপটোৰ লগতে আপোনাৰ ছাটিল হয়, চিম্পল হয়, কিন্তু ষ্ট্ৰাইকিং হয়, তেতিয়া সকলোৰে চকু আপোনাৰ ওপৰত পৰে। গতিকে মই এনেকুৱা ধৰণৰ পাৰ্চনেলি মেকআপ কৰি ভাল পাওঁ। লগতে আপুনি ষ্টেটমেণ্ট জুৱেলাৰী পিন্ধিব পাৰে মেচিং। আপুনি মেকআপ চিম্পল কৰি পেলাই ষ্টেটমেণ্ট জুৱেলাৰী বা হেভি শাৰী বা আপুনি ছালৱাৰ যি পিন্ধে বা আপুনি ৱেষ্টাৰ্ণ আউটফিট যেনেকৈ মই ব্লেক টপৰ লগত পিন্ধি আছোঁ তেনেকৈও পিন্ধিব পাৰে। আজিকালি খুব বেছি ইন ফেশ্বন ব্লেক টপ বা ব্লেক ড্ৰেছৰ লগত এনেকুৱা জুৱেলাৰী আৰু এনেকুৱা ডিউই মেকআপ লুক খুব ইন ট্ৰেণ্ড হয়। গতিকে ভাবিলোঁ আপোনালোকৰ লগত এই মেকআপ লুকটো মই শ্বেয়াৰ কৰোঁ। যোৱা কেইটামান ভিডিঅ'ত আপোনালোকৰ বহুত বেছিয়ে মৰম পাইছোঁ আৰু মৰম পাই মোৰ বিৰাটেই ভাল লাগিছে। এনেধৰণে মোক আগুৱাই লৈ গৈ থাকিব। যোনসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ কাইণ্ডলি মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে। আৰু মোকো ইউটিউবৰ জাৰ্নিত আপোনালোকে আগুৱাই লৈ যোৱাত অকণমান সহায় কৰিলে মই বিৰাটে আপোনালোকক ভাল পাম। আৰু যিসকলে মোক ষ্টাৰ্টিঙৰ পৰা মৰম দি আহিছে তেওঁলোকক মোৰ অনেক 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 ধন্যবাদ। মই ইয়াতে মোৰ ইনষ্টা আইডিটো দি দিছোঁ, তাতে আপোনালোকে মোক DM কৰি পেলাই নিজৰ মেকআপ ৰিকুৱেষ্ট যদি কিবা আছে, কিবা যদি মেকআপ মই আপোনালোকৰ মাজত কৰি ৰাখিব পাৰিম, মোক DM কৰি দিব পাৰে। নহয় বা মই সদায় ডেছক্ৰিপশ্যন বক্সত তলত মই মোৰ ইমেইল আইডিটো দি দিওঁ, তাতো মেইল কৰি পেলাই আপোনালোকে ৰিকুৱেষ্ট কৰিব পাৰে বা আপোনালোকৰ যদি কিবা কথা আছে আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। মোৰ লগত যদি কিবা ৰিকুৱেষ্টৰ ভিডিঅ' থাকে মোক ৰিকুৱেষ্ট কৰিব পাৰিব। আজি এইটো লুক কেনেকৈ এচিভ কৰিলোঁ তাকে চাওঁ আহকচোন গ'লোঁ ভিডিঅ'টো। প্ৰথমতে মই মুখখন ফেচ ৱাছ দি ধুই ল'লোঁ আৰু তাৰপিছত মই ট'নাৰ দি অকণমান কটনত ট'নাৰ লগাই পেলাই গোটেই মুখখন টোন কৰিলোঁ। আৰু তাৰপিছত মই এজ ইউজুৱেল মোৰ ফেভৰেট মইশ্চাৰাইজাৰটো লগাইছোঁ। তাৰপিছত এতিয়া মই ইউজ কৰিছোঁ ব্লু হেভেন প্ৰাইমাৰ। মই অকণমান লৈ ল'ম, বেছি কোৱাণ্টিটি নলওঁ, ইয়াতে অকণমান ল'লে বহুত হয়। এতিয়া মই য'ত মোৰ ভিজিবল প'ৰ্ছ আছে গোটেই মুখখনত মই তাতে ইউজ কৰিম আৰু তাৰ লগতেও গোটেই মুখখনতে ৰেষ্ট অফ দ্য প্ৰডাক্ট যোনখিনি বাকী থাকে সেইখিনি লগাই ল'ম। ক্লিনজিং ট'নিং মইশ্চাৰাইজেশ্যনৰ পিছত প্ৰাইমিং কৰাটো বিৰাট ইম্পৰ্টেণ্ট। গতিকে আপোনালোকে মেকআপ কৰিলে CTMৰ পিছত প্ৰাইমাৰ ইউজ কৰিবলৈ কেতিয়াও নাপাহৰিব। যিকোনো ব্ৰেণ্ডৰ আপোনালোকে প্ৰাইমাৰ ইউজ কৰিব পাৰে, মই দেখুৱাইটো যে ইউজ কৰিব লাগিব তেনেকুৱা কোনো কথা নাই। এতিয়া মই ইউজ কৰিছোঁ ইয়াতে ষ্ট্ৰবিং ক্ৰীম। মই মেবলিনৰ ষ্ট্ৰবিং ক্ৰীম ইউজ কৰিছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰে ষ্ট্ৰবিং ক্ৰীম ইউজ কৰিব পাৰে। বহুত ব্ৰেণ্ডৰ পায়, যেনে চুইচ বিউটি, কালাৰ বাৰ, ইফ আই এম নট ৰং, বা আৰু এক্সপেঞ্চিভ ব্ৰেণ্ডো পাই যাব আপোনালোকে, নাইকা, এমেজন চবতে। গতিকে ষ্ট্ৰবিং ক্ৰীম এই গোটেই মেকআপ লুকটোৰ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ষ্টেপ। গতিকে ষ্ট্ৰবিং ক্ৰীম নহ'লে এই মেকআপ লুকটো আপোনালোকে এচিভ কৰিব নোৱাৰিব। গোটেই মুখখনতে এনেদৰে ষ্ট্ৰবিং ক্ৰীম হাতেৰে আপোনালোকে লগাব। হাতেৰে লগালে ধুনীয়াকৈ স্প্ৰেড হয় আৰু দেখিছেনে লগোৱাৰ লগে লগে কেনেকুৱা ধুনীয়া শ্বাইন এটা আহিছে মুখত। গতিকে এই ক্ৰীমটো আপোনালোকে বেচিকেলি এনেই নৰ্মেল ডেজতো আপোনালোকে লগাব পাৰে। মইশ্চাৰাইজাৰৰ লগত লগাব হালকা হালকা অকণমান। ইয়াতে মই বেছি প্ৰডাক্ট ইউজ কৰিছোঁ, আপোনালোকক কেমেৰাত দেখাব নহ'লে অকণ প্ৰব্লেম হৈ যায়। আপোনালোকে নৰ্মেল ডেত ইমান প্ৰডাক্ট ইউজ কৰিব নালাগে, ইয়াতকৈ কমেই কৰিব। আৰু এটা বিৰাট হেল্ডি শ্বাইন এটা আহি থাকে গোটেই স্কিনখনত। আৰু যোনখিনি ক্ৰীম মোৰ মুখৰ পৰা বাচি যায় মই সেইখিনি ডিঙিলৈ অকণমান ঠেলি দিছোঁ। গতিকে গোটেই স্কিন আৰু ডিঙি মোৰ একেলগে ইভেনলি স্প্ৰেড হৈ গৈছে ক্ৰীমটো। এতিয়া মই ইয়াতে লেকমি ব্ৰেণ্ডৰ লেকমি 925 মিডিয়াম কাভাৰেজৰ ফাউণ্ডেশ্যন ইউজ কৰি আছোঁ। আপোনালোকে এই মেকআপ লুকটোৰ কাৰণে আপোনালোকে ফুল কাভাৰেজ ফাউণ্ডেশ্যন ইউজ নকৰিব, আপোনালোকে শ্বিয়াৰ টু মিডিয়াম কাভাৰেজ ফাউণ্ডেশ্যন ইউজ কৰিব। যেনে লেকমিৰ বাহিৰে মেবলিনৰো পাই যায় শ্বিয়াৰ মিডিয়াম কাভাৰেজ ফাউণ্ডেশ্যন
লৰিয়েলৰো পাই যায়, ঠিক তেনেকুৱা ধৰণৰ ব্ৰেণ্ডৰ ইউজ কৰিব। আৰু ইয়াতে মই মেকআপ স্পঞ্জ ইউজ কৰিছোঁ। স্পঞ্জটো মই অলৰেডি পানীত অলপ দেৰি চ'ক কৰি ৰাখিছিলোঁ। তাৰপিছত এতিয়া সেই ভিজা স্পঞ্জটোৰে মই গোটেই ইভেনলি ফাউণ্ডেশ্যনটো মই গোটেই মুখখনতে স্প্ৰেড কৰি ল'ম। আৰু আপোনালোকে এটা কথা মন কৰিছে চাগে, মই ফাউণ্ডেশ্যন লগাওঁতে মই চেণ্টাৰ অফ দ্য ফেচে ফাউণ্ডেশ্যন লগাইছোঁ আৰু আউটৱাৰ্ডছ মই ব্লেণ্ড কৰি গৈছোঁ। ফাউণ্ডেশ্যন লগোৱাৰ সেইটোৱে নিয়ম, আপোনালোকে সদায় চেণ্টাৰ অফ দ্য ফেচ ফাউণ্ডেশ্যন লগাব আৰু বাহিৰলৈ এনেদৰে ব্লেণ্ড কৰিব। আৰু এট এ টাইম আপোনালোকে এগালমান ফাউণ্ডেশ্যন নল'ব, অলপ অলপ ল'ব, দৰকাৰ পৰিলে আৰু অকণমান লৈ আকৌ শ্ল'লি বিল্ড আপ কৰিব আৰু নিজৰ গোটেই ফেচখন আপোনালোকে কাভাৰ কৰিব। অলং উইথ দ্য ফেচ আপোনালোকে কাণত, ডিঙিত, সেইবিলাক জেগাও পাহৰি নাযাব। গোটেই মুখখন আৰু ডিঙিটোৰ কালাৰটো মেচিং নহ'লে বৰ অড দেখায়। এতিয়া মই এতিয়া কনচিলাৰ ইউজ নকৰি মই আকৌ সেই ফাউণ্ডেশ্যনটোকে মই এজ এ কনচিলাৰ ইউজ কৰি আছোঁ, কাৰণ কি মোৰ বৰ বেছি এটা ডাৰ্ক চাৰ্কেলৰ প্ৰব্লেম নাই। আপোনালোকে ইচ্ছা কৰিলে আপোনালোকে কনচিলাৰ ইউজ কৰিব পাৰে আৰু ফাউণ্ডেশ্যন লগোৱাৰ আগতে আপোনালোকে কালাৰ কাৰেকশ্যনো কৰিব পাৰে। মই আজি কৰা নাই, আপোনালোকক চিম্পলি দেখাইছোঁ। মই এভৰিডে যেনেকৈ মেকআপ কৰোঁ ঠিক তেনেকৈ দৰে আপোনালোকৰ মাজত দেখাবলৈ বিচাৰিছিলোঁ, সেইকাৰণে মই যেনেকৈ কৰিছোঁ একজেক্টলি তেনেকৈ দেখাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে গোটেই প্ৰচেছটো চেঞ্জ কৰিব পাৰে, কনচিলাৰ ইউজ কৰিব পাৰে। আৰু কনচিলাৰ যদি ইউজ কৰি বেয়া পায় তেনেহ'লে এইটো এটা বিৰাট ধুনীয়া টেকনিক। আপোনালোকে ফাউণ্ডেশ্যনৰ আৰু এটা লেয়াৰিং চকুৰ আশে পাশে কৰিব পাৰে আৰু ভালকৈ ব্লেণ্ড কৰি দিব আঙুলিৰে বা স্পঞ্জেৰে, যিহেৰে আপোনালোকে কমফৰ্টেবল হয়। ফাউণ্ডেশ্যনটো চকুৰ ওপৰতো লগাব আৰু স্পঞ্জেৰে ধুনীয়াকৈ ইভেনলি ব্লেণ্ড কৰি দিব, নহ'লে আঙুলিৰেও কৰিব পাৰে। এতিয়া মই মোৰ আইব্ৰ'জ আঁকাৰ বাবে মই স্পুলি এটা লৈছোঁ। স্পুলিটোৰে মই আইব্ৰ'খিনি অকণ ব্ৰাছ কৰিম। আৰু দেখিছে যে ডুৱেল এণ্ড প্ৰডাক্ট হয়, এটা ছাইডে মোৰ ব্ৰাছ এডালো আছে আৰু এটা ছাইডে স্পুলি আছে। দিছ ব্ৰাছ ইজ ফ্ৰম দ্য ব্ৰেণ্ড চুইচ বিউটি। প্ৰথমতে আইব্ৰ'খিনি এনেকৈ তললৈ ব্ৰাছ কৰিব। ব্ৰাছ কৰি পেলাই আপোনাৰ যোনখিনি এম্পটি এৰিয়া থাকে সেইখিনি মই আজি আই শ্বেডো দিয়ে ফিল কৰিছোঁ। আপোনালোকৰ ইচ্ছা আপোনালোকে আইব্ৰ' পেঞ্চিল ইউজ কৰিব পাৰে, কিন্তু বেছি নেচাৰেল লুকৰ কাৰণে মই এনেকৈ আই শ্বেডো ইউজ কৰি বা আইব্ৰ' পাউডাৰ ইউজ কৰি বেছি ভাল পাওঁ। গতিকে মই আইব্ৰ'টো উইথ টাইম মই একদম জল্দি নকৰোঁ, আস্তে আস্তে ধুনীয়াকৈ যি মোৰ নেচাৰেল আইব্ৰ' ডেফিনেশ্যন আছে মই বাছ সেই ডেফিনেশ্যনটোকে এনহান্স কৰি যাওঁ। বেছি একো আৰ্টিফিচিয়েল লুক দি মই ভাল নাপাওঁ। চ' ভিডিঅ'টোত দেখুৱাৰ দৰে মই এনেদৰে আইব্ৰ'খিনি জাষ্ট অকণমান এনহান্স কৰিছোঁ। এতিয়া মই সিটো আইব্ৰ' ঠিক তেনেদৰে কৰি ল'ম। এতিয়া মই আই শ্বেডোৰ কাৰণে ইউজ কৰিছোঁ মেবলিনৰ ব্লাছ নিউড পেলেট। এইটো বিৰাট ধুনীয়া নিউড পেলেট হয় আৰু কনফিউজ মই এতিয়া কি আই শ্বেডো ইউজ কৰিম। চ' বেচিকেলি মই পিংকে ইউজ কৰোঁ, চিন্স পিংক ইজ মাই ফেভৰেট কালাৰ। মই ইয়াতে আই শ্বেডো এপ্লিকেটৰ ব্ৰাছ এডাল লৈছোঁ। চুইচ বিউটিৰ যোনটো গোটেই কিট আহে ব্ৰাছৰ, মেকআপ ব্ৰাছ ছেটৰ যোনটো কিট আহে তাতে এইটো ইনক্লুডেড থাকে আৰু মই এটা হলত দেখাইছিলোঁ। চ' গোটেই চকুটোত মই পিংক কালাৰটো স্প্ৰেড কৰি দিম ভিডিঅ'টোত দেখুৱাৰ দৰে। এতিয়া মই ছেইম ব্ৰেণ্ডৰে ব্লেণ্ডিং ব্ৰাছ এডাল লৈছোঁ, আই শ্বেডো ব্লেণ্ডিং ব্ৰাছ, আৰু মই ভিডিঅ'টোত দেখুৱাৰ দৰে গোটেই আই শ্বেডোখিনি ব্লেণ্ড কৰি দিছোঁ চকুত। আৰু দেখিব পাৰিছেই বিৰাট ধুনীয়া কালাৰটো, বিৰাট ছফ্ট পিংক কালাৰ হয় আৰু ইমান ধুনীয়া গ্লিটাৰ আছে। দিছ পেলেট ফ্ৰম দ্য ব্ৰেণ্ড মেবলিন ইজ মাই ফেভৰেট ছ' ফাৰ। মই এইটো প্ৰায়ে ইউজ কৰোঁ। এতিয়া ইয়াৰ লগতে মই ডাৰ্ক কালাৰ এটা ইউজ কৰিম আৰু ক্ৰিজ এৰিয়াটো একচুৱেলি ডিফাইন কৰিবৰ কাৰণে, কাৰণ কি মোৰ চকুকেইটা সৰু, সেইকাৰণে মই ক্ৰিজ এৰিয়াটো সদায় ডিফাইন কৰোঁ, তেতিয়া চকুকেইটা দেখাত অকণমান বেছি মেলা আৰু বেছি ধুনীয়া লাগে। গতিকে ক্ৰিজ এৰিয়াটোতো মই এডাল ফ্লেট ব্ৰাছেৰে প্ৰথমতে আঁকি লৈছোঁ ক্ৰিজ এৰিয়াটো। এতিয়া মই আকৌ অলপ দেৰিৰ পিছত আপোনাৰ ব্লেণ্ডিং ব্ৰাছেৰে আকৌ গোটেই ক্ৰিজ এৰিয়াটো ব্লেণ্ড কৰি দিম। ব্লেণ্ডিং কৰিলে আপোনাৰ গোটেই আই মেকআপটো দেখাত বিৰাট নেচাৰেল লাগে, গতিকে ব্লেণ্ডিং কৰা বহুত ইম্পৰ্টেণ্ট। এতিয়া মই ইয়াতে কাজল এটা লৈছোঁ। দিছ ইজ ফ্ৰম দ্য ব্ৰেণ্ড নাইকা। আপোনালোকৰ যি ফেভৰেট কাজল সেয়ে ইউজ কৰিব পাৰে। আৰু মই তলৰ ৱাটাৰ লাইনটো ফিল কৰিছোঁ, আৰু মন কৰিব যে মই ৱাটাৰ লাইনটো পূৰা ফিল কৰা নাই, মই আধালৈ ফিল কৰিছোঁ, একদম ভিতৰৰ কৰ্নাৰটো ফিল কৰা নাই। আৰু ঠিক তেনেকৈ দৰে ওপৰৰ যোনটো মোৰ ৱাটাৰ লাইন সেইটো ফিল কৰি দিছোঁ।
এইটো এটা ইম্পৰ্টেণ্ট ষ্টেপ হয় আপোনালোকে যেতিয়া আই মেকআপ কৰিব এনেকৈ ফিল কৰি ল'ব আপোনালোকে গোটেই ৱাটাৰ লাইনটো তেতিয়া আপোনালোকৰ চকুবিলাক দেখাত বেছি ধুনীয়া আৰু বেছি ডিফাইন লাগে আপোনালোকে অলৰেডি ডিফাৰেঞ্চটো দেখাই পাইছে দুটা চকুৰ মাজত কিমান ডিফাৰেঞ্চ মোৰ যোনটোত মই ৱাটাৰ লাইনটো প্ৰিচাইজলি ড্ৰ কৰিছোঁ মোৰ চকুটো দেখালে আৰু বেছি ডিফাইন লাগিছে গতিকে আপোনালোকে কৰিব এইটো পাহৰি নাযাব এতিয়া ইয়াতে মই আইলাইনাৰৰ সহায়েৰে ফক্সি আইজ যোনটো আজিকালি খুব ট্ৰেণ্ডত আছে ফক্সি আইলাইনাৰ সেইটো ড্ৰ কৰিবলৈ ট্ৰাই কৰি আছোঁ আৰু ভিডিঅ'টোত দেখুৱাৰ দৰে মই খুব মানে আইলাইনাৰটোৰ প্ৰেছাৰ দি মই ড্ৰ কৰা নাই জাষ্ট প্ৰথমতে মই আউটলাইন কৰি গৈ আছোঁ তাৰপিছত মই ডিপলি গোটেই আইলাইনাৰ দি গোটেই চকুটো ফিল কৰিম আৰু এতিয়া মই ইউজ কৰিম মাস্কাৰা the one I am using is from the brand Maybelline and this is Maybelline Colossal Mascara and this is one of my favorite so মই ভিডিঅ'টো দেখুৱাৰ দৰে এনেদৰে মাস্কাৰা লগাওঁ আপোনালোকেও চাৰ্চ কৰি আপোনালোকে এনেদৰে লগাব এনেদৰে লগালে কি হয় চকুৰ আইলেছবিলাক দেখাত ক্লামজি নালাগে এডাল এডাল হৈ থাকে নহ'লে মাস্কাৰা লগালে দেখিছে কেতিয়াবা খুব বেছি গোটেই এটা ক্লাম্পি লুক এটা আহে মাস্কাৰাৰ সেইটো দেখাত বৰ ভাল নালাগে এনেকৈ লগালে নিট এণ্ড ক্লিন হয় আৰু লোৱাৰ লেছেছতো আপোনালোকে মাস্কাৰা লগাব নাপাহৰিব এগেইন দিছ ইজ আ ভেৰি ইম্পৰ্টেণ্ট ষ্টেপ যেতিয়া আপোনালোকে মেকআপ কৰে আৰু মই যেনেদৰে দেখাইছোঁ ঠিক তেনেদৰে লগাই যাব অকণ অকণ প্ৰডাক্ট ল'ব মাস্কাৰাৰ তাৰপিছত ইভেনলি বিল্ড আউট কৰি যাব তাক গ্ৰেজুৱেলি অলপ অলপকৈ ঠিক তেনেদৰে মই সেইটো চকুৰ মেকআপ কৰি ল'ম আৰু আপোনালোকক দেখাই আছোঁ চ' এয়া মোৰ দুটা চকুৰ মেকআপ কৰা হৈ গ'ল মই অফলাইন গৈ পেলাই লেছো লগালোঁ লেছ লগোৱাৰ পিছত গোটেই মোৰ লুকটো কমপ্লিট হ'ল বাই দ্য ৱে মই আজি লেন্স পিন্ধি আছোঁ এইটো চাগে অবভিয়াছ আপোনালোকে দেখিয়ে গম পাইছে এতিয়া মই ইয়াতে মেবলিনৰ কম্পেক্ট পাউডাৰ লৈছোঁ আপোনালোকে লুজ পাউডাৰ ল'ব পাৰে আৰু চকুৰ তলত ৰিংকলছবিলাক একচুৱেলি ক্ৰিজ নহ'বৰ কাৰণে মই পাউডাৰ দি ছেট কৰিম ইয়াতে আপোনালোকে ট্ৰান্সলুচেণ্ট পাউডাৰ কম্পেক্ট পাউডাৰ যি থাকে সেইটোৱে ইউজ কৰিব পাউডাৰটো গোটেই মুখত ইউজ নকৰিব নহ'লে আপোনাৰ যে এই ডিউই ফিনিছ লুকটো সেইটো নাহিব পাউডাৰে গোটেই কভাৰ কৰি দিব গতিকে অইলি যোনখিনি এৰিয়া থাকে আপোনাৰ যেনে আপোনাৰ ব্ৰিজ অফ দ্য নোজ বা আপোনাৰ চকুৰ তলত ফাউণ্ডেশ্যন লগাৰ পিছত বা কনচিলাৰ লগাৰ পিছত ক্ৰিজ কৰাৰ চান্সেছ থাকে সেইবিলাক এৰিয়াত আৰু আপোনাৰ লোৱাৰ লিপছ য'ত আপোনাৰ অকণমান স্ৱেটিং বা অকণমান অইলিনেছ থাকে সেইবিলাক এৰিয়াত আপুনি পাউডাৰ দি ভালকৈ কোট কৰি ল'ব এতিয়া এনেকুৱা ফ্লাফি ব্ৰাছ এডাল ল'ব আৰু এক্সেছ যোনখিনি আপোনালোকৰ পাউডাৰ থাকে সেইখিনি আপোনালোকে ৰিমুভ কৰি দিব উইথ দ্য হেল্প অফ দ্য ব্ৰাছ যাতে আপোনাৰ মেকআপটো একদম দেখাত নেচাৰেল লাগে এতিয়া মই কৰিম ফেচ কণ্ট্ৰৰিং আজি মই পাউডাৰ কণ্ট্ৰৰিং কৰিম ক্ৰীম কণ্ট্ৰৰিং নকৰোঁ এইটো লুকৰ লগত গতিকে ফ্লেট ব্ৰাছ এডাল লৈছোঁ দিছ ইজ আ কণ্ট্ৰৰিং এণ্ড ফাউণ্ডেশ্যন ব্ৰাছ আৰু কণ্ট্ৰ'ৰ ইউজ কৰিছোঁ ফ্ৰম দ্য ব্ৰেণ্ড চুইচ বিউটি এইটো পেলেট মই আগতে ইউজ কৰিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ' চাই গম পাবই বিৰাট ভাল এইটো কম দামী চুইচ বিউটি ব্ৰেণ্ড আপোনালোকে জানে সকলোৱে কম দামী হয় আৰু তাৰ ভিতৰত এইটো বিৰাট এফৰ্ডেবল পেলেট হয় ঠিক তেনেদৰে কণ্ট্ৰৰিং কৰিবলৈ যদি আপোনালোকে নাজানে ৰিকুৱেষ্ট কৰিব মোক মই আপোনালোকক দেখাই দিম কণ্ট্ৰৰিং কেনেকৈ কৰে জাষ্ট ফৰ এজ অফ নাও আপোনালোকে এই ভিডিঅ'টো দেখি গম পাইছে যে মই মোৰ যোনবিলাক কণ্ট্ৰ'ৰ পইণ্টছবিলাক আছে যেনে চিক্স আৰু তলৰ চিন এৰিয়া মই সেইবিলাক কণ্ট্ৰ'ল কৰিছোঁ এইটো ছাইডেও ঠিক তেনেদৰে কণ্ট্ৰ'ল কৰি লৈছোঁ মই আৰু কণ্ট্ৰৰিং কৰাৰ পিছত মুখৰ ডেফিনেশ্যনটোৱে গোটেই চেঞ্জ হৈ যায় আপোনালোকে দেখিব পাৰিছেই কৰিলে আপোনালোকৰ গোটেই মুখখনৰ এটা বিৰাট শ্বাৰ্প লুক এটা আহে বিৰাট ডিফাইণ্ড এণ্ড ৱেল ডিফাইণ্ড আৰু শ্বাৰ্প লুক বুলি ক'ব পাৰি মই ইয়াতে আঙুলিৰ সহায়েৰে নোজটো কণ্ট্ৰল কৰিছোঁ আপোনালোকে দেখিব পাৰিছে আৰু এক্সেছ পাউডাৰখিনি মই ব্লেণ্ডিং স্পঞ্জটোৰ সহায়েৰে ব্লেণ্ড কৰি দিছোঁ গোটেই নাকটোত আৰু নাও আই এম ইউজিং ব্লাছাৰ ফ্ৰম দ্য ছেইম ব্ৰেণ্ড চুইচ বিউটি পেলেট য'ৰ পৰা মই কণ্ট্ৰ'ৰটো ইউজ কৰিছিলোঁ ব্লাছটো মই বৰ বেছি ইউজ নকৰোঁ কিন্তু আজিকালি যেনেকৈ এটা টেন লুক ক্ৰিয়েট কৰে ব্লাছৰ সহায়েৰে ঠিক তেনেদৰে মই টেন লুক এটা ক্ৰিয়েট কৰিব ট্ৰাই কৰি আছোঁ দেখিছে যে ব্লাছটো মই
এপল অফ মাই চিক্স আৰু নাকেৰ আহে পাহেও লগাইছোঁ আজিকালি এনেকৈ ফাউণ্ডেশ্যন ব্লাছ লগোৱাটো বহুতে ইন ফেশ্বন গতিকে ভিডিঅ'টোত দেখুৱাৰ দৰে আপোনালোকেও লগাব ট্ৰাই কৰিব আৰু ব্লাছটো শ্ল'লি বিল্ড কৰিব একে সময়তে এগালমান ব্লাছ লৈ নল'ব মোৰ হাই পঞ্চবিলাকত মই ব্লাছ লগাই ভাল পাওঁ দিছ ইজ ছেকেণ্ড টোটেলি অপশ্যন আপোনালোকৰ ভাল লাগিলে আপোনালোকে লগাব এতিয়া মই ষ্টাৰ্টিঙত যে ইউজ কৰোঁ ষ্ট্ৰবিং ক্ৰীমটো সেই ষ্ট্ৰবিং ক্ৰীমটো মই এতিয়া কনচিলাৰ ব্ৰাছ এডালত লৈ লৈছোঁ আৰু অকণমানকৈ লৈছোঁ মই একচুৱেলি লৈ পেলাই শ্ল'লি এতিয়া মোৰ হাই পইণ্টছবিলাকত মই হাইলাইট কৰি যাম হাইলাইট কৰিব যদি আপোনালোকে নাজানে আপোনালোকে ইউটিউবত ভিডিঅ' চাই ল'ব পাৰে বা মোক ৰিকুৱেষ্ট কৰিলে মই দেখাই দিম কেনেকৈ হাইলাইট কৰিব পাৰে আপোনালোকে চ' শ্ল'লি বিল্ড আপ কৰি যাব হাইলাইটিং হাই এৰিয়াজবিলাক আপোনালোকে একচুৱেলি হাইলাইট কৰিবলৈ শ্ল'লি বিল্ড আপ কৰি যাব এনেদৰে কালাৰবিলাক খুব বেছি একেবাৰতে পিগমেণ্টেড বস্তু হ'লে আপোনালোকে খুব বেছি একেবাৰতে ইউজ নকৰিব চ' এয়া দেখিছে অলৰেডি গোটেই লগোৱাৰ পিছত একচুৱেলি শ্বাইনে বেলেগ হৈ গৈছে গোটেই মুখৰ আৰু এই মেবিলিনৰ ষ্ট্ৰ'কিংটো সঁচাই বিৰাট ধুনীয়া লাইট পৰিলে ইমান ধুনীয়া শ্বাইন এটা আহে গোটেই মুখখনত গতিকে মই একচুৱেলি পাৰিলে গোটেই মুখখনত এডিক্টেড একচুৱেলি মই গোটেই ষ্ট্ৰবিং ক্ৰীমটো ইউজ কৰাত আৰু মই হাইলাইট কৰি পাৰ্চনেলি বিৰাট ভাল পাওঁ স্পেচিয়েলি ডিউৰিং দ্য নাইট দিনত ইমান এটা ভাল নালাগে গৰম দিনত কিন্তু ঠাণ্ডা দিনত বা আপোনাৰ ইভিনিং হাইলাইট এনেদৰে কৰি গ'লে বিৰাটেই ধুনীয়া লাগে স্কিনখন দেখাত ফ্ৰেছ লাগে গতিকে দুটা চাইডে এনেদৰে হাইলাইট কৰিছোঁ আৰু দেখিছেনে চিকচিকনিটো একেবাৰে গোটেই মুখত আইনাৰ নিচিনা চিকচিকাইছে মুখখন চ' ইয়া ডেটছ ইট গোটেই মেকআপটোৰ এইটোৱে পইণ্ট আপোনালোকৰ গোটেই ডিউই লুক এটা আহিব লাগে মুখত গতিকে সেইটো যেতিয়ালৈ এচিভ নহয় তেতিয়ালৈ আপোনালোকে হাইলাইট কৰিব কিন্তু বেছি অভাৰবোৰ্ড গুচি নাযাব আপোনালোকে নিজে এটা আন্দাজ ৰাখিব মোৰ আইব্ৰৰ তলতো মই হাইলাইট কৰিম দিছ ইজ অলছ' এ হাই পইণ্ট আৰু লিপছৰ যোনটো কিউপিড বাও বুলি কওঁ আমি তাতো আমি হাইলাইট কৰিছোঁৱে অলৰেডি যাতে লাইট পৰিলে শ্বাইন মাৰি থাকে এতিয়া মই অমব্ৰে লিপছ আজি ট্ৰাই কৰিম বুলি ভাবিছোঁ এগেইন অমব্ৰে লিপছ আজিকালি বহুত বেছি ট্ৰেণ্ডত চ' মই ইয়াতে লিপ ক্ৰেয়ন উইথ দ্য হেল্প অফ লিপ ক্ৰেয়ন মই অমব্ৰে এফেক্টটো ট্ৰাই কৰিম ক্ৰিয়েট কৰিম একচুৱেলি লিপ লাইনাৰ ইউজ নকৰাকৈ মই লিপ ক্ৰেয়ন ইউজ কৰিছোঁ এণ্ড দিছ ইজ কি ব্ৰেণ্ডৰ হয় একচুৱেলি মই নাজানো দিছ ৱাজ এ গিফ্ট ফ্ৰম মি বাই এ ফ্ৰেণ্ড হু লিভছ ইন আমেৰিকা আৰু এতিয়া মই ইয়াৰ লগতে আৰু এটা লিকুইড লিপ গ্লছ লৈছোঁ লিপ গ্লছ ইজ ফ্ৰম দ্য ব্ৰেণ্ড এণ্ড ৱাইল্ড আৰু দিছ ইজ ইন দ্য শ্বেড ব্ৰাউন মই আগতে লিপষ্টিকৰ swatch কৰিছিলোঁ লিপষ্টিক মাই ফেভৰেট লিপষ্টিক কালেকশ্যন আপোনালোকক দেখাইছিলোঁ তাতে আপোনালোকে এই লিপষ্টিকটো দেখা পাব দিছ ইজ ফ্ৰম দ্য ব্ৰেণ্ড ৱেট এণ্ড ৱাইল্ড আৰু এইটো মোৰ লিপ গোটেই যোনটো লুক সেইটো ক্ৰিয়েট হৈ গ'ল এতিয়া মই ছেটিং স্প্ৰে দিছ ইজ মাই হোমমেড ছেটিং স্প্ৰে আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ছেটিং স্প্ৰে ইউজ কৰিব পাৰে এতিয়া গোটেই মুখখনে মই ছেটিং স্প্ৰে দি ছেট কৰি লৈছোঁ আৰু তাৰ মোৰ জেষ্টটো আছিলে মই এবাৰ গোটেই মুখখন ছেট কৰি দিম টু achieve that dewy glossy finish so this is my final look মই অকমান লগতে ষ্টেটমেণ্ট জুৱেলাৰী ইউজ কৰিছোঁ আৰু গোটেই লুকটো আপোনালোকে দেখিব পাৰিছে অলৰেডি বিৰাট গ্লছি ডিউই মেকআপ ফিনিছ এটা মই ইয়াতে একচুৱেলি অকণমান বেছি হাইলাইটাৰ ইউজ কৰিছোঁ কাৰণ কি কেমেৰাত আপোনালোকক নহ'লে দেখাবলৈ প্ৰব্লেম হয় আশা কৰিলোঁ আজিৰ যোনটো লুক আপোনালোকৰ ভাল লাগিল আৰু যদি ভাল লাগিল তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো আগুৱাই নিয়াত মোৰ সহায় কৰিব ইউটিউব জাৰ্ণিত মোক সহায় কৰিব লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটোক আৰু যদি কিবা মেকআপ ভিডিঅ' আপোনালোকে আৰু আগলৈ চাব বিচাৰে তেনেহ'লে লেট মি ন' ক'ভিডৰ টাইমত সকলোকে মই I wish everybody to be safe, happy and until next time take care and bye bye